এটা অসীম দিয়া কাৰণে জোৰছে হাত চাবলৈ। তেওঁ হৈছিল বহুত বহুত ব্যস্ততা এতিয়া থিয়েটাৰ কামত, বা আমাৰ যিবিলাক এতিয়া বেছিভাগ ৰোমান্টিক ছং হয় খুব বিজি তেওঁ, গতিকে তেওঁ তাৰ মাজতো অলপ সময় মোৰ কথা এটা ৰাখিছে, গতিকে মই বহুত সুখী। আৰু অসীম দা পংকজ হিন্দী চবেই চিনি পায়, চিনি পায় নে নাই বাৰু? তেওঁ উপস্থিত নাথাকিলে মই নামটো লৈছোঁ পংকজ হিন্দী অসীম গগৈ। মই বহুত বহুত পিছত আহিছোঁ কৰিঅগ্ৰাফি কৰিছোঁ, কিন্তু তেওঁলোকক মই ঘৰত পঢ়ি থকা দিনৰ পৰা দেখি থকা। অসীম দায়ে কৰিঅগ্ৰাফি কৰাৰ আগতে এক্টিং কৰিছিল, তোমাৰ চাইছিল নেকি বাৰু? চাইছে, এক্টিং কৰিছিলে, বেট ধুনীয়া কৰিছিলে তেওঁ, গতিকে কৰিব। গতিকে তেওঁলোক হয়তো অসীম দা বা পংকজ দা মই মোৰ সদায় মোৰ গুৰু হিচাপে ভাবোঁ, মোৰ এজন এজন গুৰু হিচাপে ভাবোঁ। কেতিয়াবা কিবা এটা সোধোঁ অসীম দাকো সোধোঁ, পংকজ দাকো সোধোঁ, আৰু তেওঁলোকেও সেইখিনি মোক এলাহ নকৰি বা লেগলেচি নকৰে, মোক ধুনীয়াকৈ কয় কিবা এটা সুধিলে। আৰু গতিকে আজি সমাজৰ মাজতে ধন্যবাদ দিছোঁ। কামত অলপ থাকে, যেতিয়া যদি অলপ থাকিবই, সেইটো কামত আমাৰ মাজত তেনেকুৱা এটা নাই, আমাৰ যে এনেকুৱা এটা নাই বোলে এইটো গান কৰিলে মই তেনেকুৱা, আমাৰ ইমান জেদা জেদি নাই, এইবিলাক জেদা জেদি নাই। কিবা এটা কাম কৰিলে অসীম দিয়া খুব ভাল লাগিছে, মোক কেতিয়াবা তেওঁ নিজে কয় বোলে ইমান তোৰ এইটো গান খুব ভাল লাগিছে দেই, বেয়া হ'লেও কয় কেতিয়াবা, এইটো কিন্তু বৰ্তমান কৰিছোঁ বুলি কয়, তেতিয়া অলপ লাজ পাই যাওঁ। বাকী যি নহওক, তেওঁ এনে খুব অন্তৰৰ পৰা খুব এজন ভাল ব্যক্তি, মই যিমান দিন লগ পাইছোঁ, যিমান দূৰ পাইছোঁ, খুব মৰমীয়া কথাবিলাক দেহা শুন কৈছে, জান অমৰ জান আছে, ডাৰ্লি হয়নে? তেওঁ অসীমজন কেনেকুৱা লাগিছে আজি ওচৰত পায়? ভাল লাগিছে? জুবিন গাৰ্গৰ পিছতে আহিছোঁ তাৰমানে, কিয় জানানে? জুবিন দাও কেতিয়াবা মন নগ'লে ফোন চোন নধৰে, মানে আমাৰ মানুহ বিচাৰিব খুব দিগদাৰ, আৰু তেনেকুৱা এইজন ব্যক্তিও তেনেকুৱা, অলপ বিচাৰিবতো দিগদাৰ। মই প্ৰগ্ৰাম ষ্টাৰ্ট কৰি অলপ দেৰি হৈছে, মই ফোন কৰি আছোঁ, ফোনটো ৰিচিভ কৰা নাই, প্ৰগ্ৰেমত আছে। বাকী যি নহওক, ইয়াত ধেমালি কৰিছোঁ অলপ, জুবিন গাৰ্গৰ পিছতে বুলি কৈছোঁ। আৰু তেওঁ তাৰমানে কি হৈছে, এদিন মই এনেই এইখিনি কমেডি কথা এটা কওঁ দেই, আমি তেতিয়া জ্ঞানম ষ্টুডিঅ'ত আছিলোঁ, বহি আছোঁ, মই এনেকৈ আহি বহিছিলোঁ, তেওঁ শ্বুটিঙৰ পৰা আহি সোমাইছে, তেওঁ মই কিবা এটা এডিটিং কৰিছিলোঁ, মোৰ পিছতে তেওঁ কৰিব আৰু কামটো, তাৰপিছত কৰি আছে। তেনেকুৱাতে মই সেইখিনিতে তেওঁ অহাৰ লগত মনিলে কিবা এটা কথা কৈ আছিলে, এনেকৈ বহি আছোঁ, তেনেকুৱা তেওঁ ফোন এটা আহিছে, ফোন এটা আহি কৈছে, হেল্ল' কোন তাই কিবা অমিতাভ বচ্চন নেকি, তাই কিবা অমিতাভ বচ্চন নেকি? তাৰপিছত মই কৈছোঁ কি হ'ল, বিৰাট খঙৰ মানুহজনে কৈছে, সি মোক কৈছে চিনি পোৱা নাই নেকি, চিনি পোৱা নাই নেকি তোক, মই অমিতাভ বচ্চন নেকি তোক চিনি পাবৰ কাৰণে, গতিকে ফোন কৰিলে ক'ব লাগে, গতিকে এইখিনিতে এইটো বুজা যায় যে সেইদিনাৰ পৰা কিন্তু মই এটা কথা খুব অসীম দাক যেতিয়া ফোন কৰোঁ, অসীম দা মই বিমল দেই, মই যদি আমাক চিনি পোৱা নাই বুলি ক'লে গালিটো নাখাওঁ, আৰু তোক বহুত বেয়াকৈ গালি দিয়ে, দিব নাই গালি এটা, খুব বেয়াকৈ গালি দিয়ে, আৰু খুব চিঞৰি চিঞৰি গালি দিয়ে, কোনোবা কান্দি দিব, এদিনীয়া মানুহবিলাক কান্দি দিব, গতিকে খুব ভাল। আৰু আজি আমি আমাৰ মোৰ অনুষ্ঠানটোত আহিছে তেওঁ, মই মোৰ ফালৰ পৰা আৰু আমাৰ ৰিয়াজৰ তৰফৰ পৰা, সমূহ ছাত্ৰ ছাত্ৰীৰ তৰফৰ পৰা, অভিভাৱকৰ তৰফৰ পৰা এটা খুব ডাঙৰ ধন্যবাদ দিছোঁ তেওঁক, আৰু আগন্তুক দিনলৈকে তেওঁ আমাৰ মোৰ অনুষ্ঠানত উপস্থিত থাকিব বুলি মই আশা কৰিছোঁ, হয়নে নহয় বাৰু? আৰু লগতে এইখিনিতে মই আৰু এটা কথা কওঁ, তেওঁ এজন মোৰ সহপাঠী, তেওঁৰ লগত এছিষ্টেণ্ট কৰে, মেক্সিমাম থাকে তেওঁৰ লগত, আৰু তেওঁৰ নাম হ'ল কাঞ্চা, কাঞ্চা মঞ্চনা, কাঞ্চা কাৰণে হাত চাবই। এতিয়া অমৰ ছাৰ মোৰ লগত দেখিছানে নাই, আমি লগত থাকোঁ দেখিছানে, তেনেকৈ অমৰ ছাৰ নিচিনাকৈ কাঞ্চাও অফিচ ছাৰৰ লগত থাকে, তেওঁ খুব ভাল ডান্স কৰে, প্ৰতিটো কথা তেওঁলোকে ডিছকাছ কৰে, কাম কৰে ভাল, খুব তেওঁক আমি এখন ফুলাম গামোচাৰে সম্বৰ্ধনা জনাম, আৰু সম্বৰ্ধনা জনাব আমাৰ কোনে বাৰু, হা অৰূপ ছাৰ, কাঞ্চাই কিবা অলপ ক'বা নেকি? আমি শুনিম কিন্তু কিবা এটা শুনিম, হয়নে নহয় বাৰু? শুনিবলৈ ইচ্ছা আছেনে নাই? হাত চাবলৈ চিঞৰ এটা।
নমস্কার মোৰ বেছি কথা কোৱা অভ্যাস নাই মই অসম চালত কাম কৰোঁ আজি বেছি দিন হোৱা নাই নমাহমান হ'ল কাম কৰা ছাৰৰ কাম কৰি বহুত ভাল লাগে তাৰপিছত ছাৰে মৰমো কৰে কেতিয়াবা গালিও পাৰে এইটো থাকে কামত তেনেকুৱা একো নাই বেছি কথা ক'ব নাজানো ধন্যবাদ ধন্যবাদ অসীমদাৰ লগত আপোনালোকে গম পাইছে যিধৰণে কাঞ্চা থাকে প্ৰতিটো মুহূৰ্তত সেইদৰে বিমল বৰাৰ লগতো এজন থাকে প্ৰতিটো মুহূৰ্তত আপোনালোকে প্ৰায়ে চিনি পায় প্ৰায়খিনিয়ে নামটো কি বাৰু তে আমি অমৰক মঞ্চলৈ আমন্ত্ৰণ জনাইছো এটা জোৰকে হাত চাবোৰ আজি অমৰ পাব অমৰ আধা ওলাওক লাগে নোলাওক কিন্তু আজি আমি শুনিমে তে তাৰ আগতে মই বিমল বৰাক অমৰক এখন ফুলাম গামোচাৰে আদৰণি জনাবৰ বাবে অনুৰোধ জনালো অমৰে কোনোদিনে একো কোৱা নাই কিন্তু আজি ক'বই লাগিব লাগিব নালাগে বঢ়িয়া তে অমৰে কিবা এটা ক'ব আজি কি ক'ব নাজানো খালি ক'ব আৰু বিদ্যা নাজানো ইয়াৰ উপস্থিত থকা সকলো অভিভাৱক গাৰ্জেন আৰু ষ্টুডেণ্টবোৰ মই হিয়াৰ পৰা মৰম উৎসাহ জনাইছো পাইছোঁ দিয়া অলপমান বেছিকৈ নকওঁ আফটাৰ 10 বছৰৰ পৰা মই বিমল দাৰ লগত কাম কৰি আছোঁ মই 2010তে আহিছিলোঁ এইটো লাইনত তো তেওঁৰ লগতে প্ৰথম মই কাম কৰিছিলোঁ মোৰ প্ৰাণজিত নামৰ দাদা এজনে আনিছিলে তো তেওঁৰ লগত কাম কৰি বহুত ভাল লাগিল আৰু যেতিয়া আহিছিলোঁ বেছি একো নাজানো নাচিবহে জানো খালি এক্সপ্ৰেশ্যনৰ ইমান এটা নাজানো খালি অনলি ডান্স সেইটোৱে জানো বডি কেনেকুৱা ভাঙিব লাগে তো তেওঁৰ লগত আহি বহুতখিনি শিক্ষা পালোঁ অনলি মোৰ কেৰিয়াৰৰ নহয় তাকে কৈছোঁ অনলি এইটো নহয় তেখেতা ডান্স কেনেকৈ শিকায় বা কৰিগ্ৰাফি কৰে তাৰ বাহিৰেও এজন সাধাৰণ ব্যক্তিক মানে এই পৃথিৱীত কেনেকৈ চলি আগবাঢ়ি যাব লাগে সেইবোৰ শিক্ষাও তেওঁ মোক দিছে আৰু ইমানেই প্ৰশিক্ষণ দি ভাল লাগিল আৰু আশা কৰোঁ আজি গোটেইবোৰ ছাত্ৰবোৰ ছাত্ৰ ছাত্ৰীয়ে বিমল দাই মোক মৰিগাঁও পৰা বিয়া পাতি দিলে এইটো সেইটো কোনটো তেওঁৰ পৰা পাইছোঁ দেই এই চা কওঁ নহয় আগৰ গুৰু যোনফালে শিষ্য এইফালে